নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ AHS ফাইনেল এক্সাম 2015 ইংলিছ পেপাৰখন আৰু এই ভিডিঅ'টিত আমি এই যিখন 2015 পেপাৰত যিখিনি গ্ৰামাৰ আহিছিলে সেই গ্ৰামাৰখিনি আমি সলভ কৰিম যিখিনি টেক্সচুৱেল কুৱেশ্যনছ আনসাৰ্ছ আছে সেইখিনি আমি সলভ নকৰোঁ কেৱল আমি গ্ৰামাৰখিনি সলভ কৰিম তো আহা তেন্তে আমি পেপাৰখন আলোচনা কৰোঁ তো প্ৰথমে সেকশন এ ৰিডিং স্কিল আছে ইয়াতে ওৱানত দিছে এটা ৰিড দ্য ফলোইং পেছেজ কেয়াৰফুলি এই পেছেজটো কেয়াৰফুলি সাৱধানে পঢ়িবলৈ কৈছে আৰু পঢ়ি লৈ পিনি যিবোৰ প্ৰশ্ন দিছে সেই উত্তৰবোৰ কৰিব লাগে পেছেজটো মই পঢ়ি নাথাকোঁ তোমালোকে এটা স্ক্ৰীনশ্বট মাৰি ল'বা নেক্সট পেজটোলৈ আগবাঢ়িছোঁ এয়া ইয়াত কিছুমান কুৱেশ্যন দিছে পেছেজটো পঢ়িলৈ এইখিনি কৰিব লাগিব হু ইজ দ্য স্পীকাৰ ইন দিছ পেছেজ হোৱাট ৱৰ্ড হেড মিষ্টাৰ কম্বে চেণ্ড টু দ্য কেপ্টেইন অফ দ্য শ্বিপ নেক্সট আছে ৱাই ডিড মিষ্টাৰ লাফটন কাম টু দ্য কেপ্টেইন হোৱাট ডিড মিষ্টাৰ লাফটন চে টু দ্য স্পীকাৰ দ্য স্পীকাৰ readily agreed to Mr. Lafton's suggestion. What does it tell us about the speaker's character? Find a word from the passage that means moving secretly or moving like a thief. তো এইখিনি উত্তৰ কৰিব লাগিব তোমালোকে পেছেজটো পঢ়ি ল'বা নেক্সট সেকশন বি এডভান্স ৰাইটিং স্কিলছ 25 মাৰ্কছ আছে প্ৰথম দিছে 2 নম্বৰটো ৰাইট এন এট্ৰেক্টিভ পোষ্টাৰ ফৰ এ কালচাৰেল শ্ব' ইন ইয়ৰ ভিলেজ টাউন or দিলৈ দিছে you are the personal manager of Hotel Taj International Guwahati you need 2 lady receptionists and 5 security guards for the hotel write out an advertisement for the post which is to be published in an English daily question number 3 to ase your school college has recently celebrated cleanliness week organizing a number of programs and competitions write a report in about 125 words to be published in a local newspaper. Or dilo dise write an article on mobile phones uses and abuses to be published in your school college magazine. Maximum word limit dise 135. Next 4 dise write a letter to the editor of a newspaper on reckless driving. You are Rohan Tibya living in Duliajan. Next or dilo dise you are Firuz Mina. You have seen an advertisement for the post of sales executive in a multinational company. Write a formal application for the post in response to the advertisement. Section C grammar khini ahisu e grammar khini moi tumalko koi dim etia eku nokoro moi hekhot baki question bur pohilon tar bisot moi tumalko utor homo likhi di dim thik ase tetia tumalko subidha hobo এইখিনি মই তোমালোকক কৈ দিম কুৱেশ্যন খিনি লৈ আছো সেকশন ডি লৈ আহিছো টেক্সট বুকৰ আছে 10 নম্বৰ কুৱেশ্যনটো ৰিড দ্য ফলোইং এক্সট্ৰেক্টছ এণ্ড এনসাৰ দ্য কুৱেশ্যনছ ডেট ফলো এ আছে এণ্ড ফেল দ্য অল্ড ফেমিলিয়াৰ এক মাই চাইল্ডহুড স্পিয়াৰ বাট অল আই ছেইড ৱাজ চিন ইউ চুন আম্মা অল আই ডিড ৱাজ স্মাইল্ড এণ্ড বাকী এই কুৱেশ্যনখিনি পঢ়ি নাথাকোঁ তোমালোকে প্ৰয়োজন হ'লে স্ক্ৰীনশ্বট ৰাখি লোৱা মই গ্ৰামাৰ পাৰ্টটোলৈ আগবাঢ়িম কুৱেশ্যনবিলাকত নিশ্চয় তোমালোকৰ নোট আছেই আৰু যদি কিবা লেছন তোমালোকৰ বুজি পোৱাত অসুবিধা হৈ আছে তেনেহ'লে মোৰ চেনেলত ভিডিঅ' দি থোৱা আছে তোমালোকে চাই ল'ব পাৰিবা ঠিক আছে এতিয়া তোমালোকে কুৱেশ্যনখিনি স্ক্ৰীনশ্বট ৰাখি ল'বা আৰু এইখিনি প্ৰেক্টিছ কৰিবা তোমালোকে স্ক্ৰীনশ্বট ৰাখি ল'বা তো ইমানখিনি আছিলে কুৱেশ্যনখিনি এতিয়া আমি গ্ৰামাৰ সেকশনৰ উত্তৰবোৰলৈ আগবাঢ়িছোঁ তো প্ৰথম তোমালোকৰ আছিলে নেৰেশ্যন চেঞ্জ দ্য ফৰ্ম অফ নেৰেশ্যন ইন দ্য ফলোইং সেন্টেন্সেছ এইটো আছে Where do you go every Sunday? I asked the girl.
she replied, I go to the church. এতিয়া এইটো ডাইৰেক্ট নেৰেশ্যনত আছে আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ নিব লাগে এতিয়া ইয়াতে তোমালোকে মন কৰিবা এই বাক্যটো এইটো ৰিপৰ্টেড ক্লজ ঠিক আছে আৰু ৰিপৰ্টেড ক্লজটোত কি বুলি সুধিছে যে where do you go every Sunday তুমি প্ৰতি দেওবাৰে কলৈ যোৱা গতিকে যিহেতু ইয়াতে প্ৰতি দেওবাৰে কলৈ যোৱা বুলি সুধিছে গতিকে এইটো অভ্যাসগত কাম হয় হেবিচুৱেল একচন হয় গতিকে আমি নেৰেশ্যনৰ যিখিনি বেসিক ৰুলছ আছিলে সেই ৰুলছত আমি পাইছিলোঁ যে যদিহে ৰিপৰ্টেড ক্লজটোৱে যদি কোনো অভ্যাসগত কাম বা চিৰন্তন সত্য ঘটনা বুজায় তেনেহ'লে আমি ইনডাইৰেক্ট নেৰেশ্যনত সেই ৰিপৰ্টেড ক্লজৰ টেন্স পৰিৱৰ্তন কৰিব নালাগে গতিকে এই বাক্যটোত আমি টেন্স পৰিৱৰ্তন কৰিব নোৱাৰিম প্ৰেজেন্ট ইনডেফিনিটত আছে আমি প্ৰেজেন্ট ইনডেফিনিটতে ৰাখিব লাগিব ঠিক আছে গতিকে এইটো ইনডাইৰেক্ট নেৰেশ্যনলৈ নিউতে হৈছে আই আস্ক দ্য গাৰ্ল where she goes every Sunday প্ৰেজেন্ট ইনডেফিনিটে হৈছে ইয়াত সি টু থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নাম্বাৰ আহি গ'ল সেইটো কাৰণে গো টু লগত ইএছ যোগ হ'ল ঠিক আছে তাৰপিছত she replied that she goes to the church ঠিক আছে তাৰপিছত নেক্সট বি টু আহিছিলে the teacher asked Rumi if she had read the Bible she replied that she hadn't এতিয়া এই বাক্যটো আমি ডাইৰেক্ট নেৰেশ্যনলৈ নিব লাগে গতিকে ইয়াতে চোৱা the teacher asked Rumi এডোখৰ the teacher asked Rumi যে আছে এডোখৰ আমি এতিয়া the teacher said to Rumi লিখিম গতিকে লিখিলোঁ the teacher said to Rumi এতিয়া এই বাক্যটো চোৱা if she had read the Bible বাক্যটো past perfectত আছে আৰু ইনডাইৰেক্ট নেৰেশ্যন গতিকে যিহেতু এইটো past perfectত আছে গতিকে আমি ডাইৰেক্টটো প্ৰেজেন্ট পাৰফেক্ট বা past indefinite দুইটাতে আনিব পাৰোঁ এতিয়া মই তোমালোকক প্ৰেজেন্ট পাৰফেক্টলৈ আনি দেখাইছোঁ have you read the Bible ইন্টাৰোগেটিভ যেহেতু গতিকে কুৱেশ্যন মাৰ্ক দিছোঁ ইনভাৰ্টেড কমা ক্লোজ কৰি দিছোঁ তাৰপৰা এতিয়া নেক্সট আছে she replied that she hadn't এতিয়া এডোখৰ লিখা আছে she said কমা উদ্ধকমা দিলৈ no I haven't ঠিক আছে নেক্সট আছিলে চেঞ্জ দ্য ভইচ অফ দ্য ফলোইং সেন্টেন্সেছ ভইচ কৰিবলৈ দিছে প্ৰথমটো আছে she bought the baby a doll এই বাক্যটো past indefinite tenseৰ এক্টিভ ভইচ হয় গতিকে আমি পেসিভ হলে দুই ধৰণে নিব পাৰো এটো প্ৰথমটো হৈছে the baby was bought a doll by her বা তোমালোকে এনেকৈ লিখিব পাৰা a doll was bought for the baby by her দুইটাই শুদ্ধ নেক্সট বি টু আছিলে they were refused admission এটো হ'ব the authority বা the principal লিখিব পাৰা the authority বা the principal refused their admission ঠিক আছে তাৰ পিছত নেক্সট আছে he was found guilty of murder এটো পেসিভ ভইচত আছে past indefinite আৰু ইয়াৰ সাবজেক্টটো লুকুৱাই থৈছে আৰু উত্তৰটো হ'ব the police found him guilty of murder next আছে the leader was welcomed by the people এটো পেসিভত আছে আমি এক্টিভ হল নিব লাগে গতিকে এটো উত্তৰটো হ'ব the people welcomed the leader ঠিক আছে নেক্সট আছে my watch has been stolen ইয়াটো সাবজেক্টটো লুকুৱাই থৈছে গতিকে আনসাৰটো হৈছে somebody has stolen my watch next আছে rewrite the following sentences using the verbs given in brackets in their correct tense কৰিবলৈ দিছে প্ৰথমটো আছে I usually go to bed at 10 o'clock এই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ গতিকে উত্তৰটো হ'ব I usually go to bed at 10 o'clock নেক্সটটো আছে the teacher know the boy was lying এটো উত্তৰটো হ'ব the teacher knew that the boy was lying past indefinite লিখা হৈছে নেক্সটটো আছে he worked here since 2009 বাক্যটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব গতিকে উত্তৰটো হ'ব he has been working here since 2009 আৰু এটা কথা মাজতে কওঁ যদিহে তোমালোকে টেন্স নেৰেশ্যন ভয়েস এইবোৰ বুজি পোৱাত অসুবিধা হৈছে তেনেহলে মই ভিডিও দি থোৱা আছে তোমালোকে সেইবোৰ চাই ল'ব পাৰিবা আৰু সেই ভিডিওবোৰ চালে তোমালোকে এখিনি খুব ধুনীয়াকৈ কৰিব পাৰিবা ঠিক আছে গতিকে ৰুলছখিনি জনাটো খুব প্ৰয়োজন আছে গতিকে যি সকলে ৰুলছবোৰ নাজানা সেই সকলক মই মোৰ ভিডিওবোৰ চাই ল'বলৈ অনুৰোধ জনাইছো নেক্সটটো আছে when I reach the station the train leave বাক্যটো past perfect লিখিব লাগিব গতিকে হ'ব when I reach the station the train had left নেক্সটটো আছে I go to Delhi tomorrow মই কাইলৈ দিল্লীলৈ যাম বুলি কৈছে গতিকে I shall go to Delhi tomorrow future indefinite নেক্সটটো আছে I write an essay now বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ হয় গতিকে এটো লিখা হৈছে I am writing an essay now মই এতিয়া এখন ৰচনা লিখি আছো নেক্সটটো আছে when I went to her house she sang a song এই বাক্যটো past continuous লিখিব লাগিব গতিকে when I went to her house she was singing a song
নেক্সট আহিলোঁ প্ৰেপজিশ্যনলৈ প্ৰেপজিশ্যনৰ প্ৰথমটো আহিছে আই হেভ হাৰ্ড এ লট এবাউট ইউ ডেছ ইয়ৰ ক্লাছ টিচাৰ আছিলে আৰু উত্তৰটো হ'ব ফ্ৰম নেক্সটটো আছে হিজ ফাদাৰ ইজ এ প্ৰিন্সিপাল অফ এ স্কুল ইন যোৰহাট অফ হ'ব এইটো নেক্সটটো আছে প্লিজ চিট ডাউন ফৰ এ ফিউ মিনিটছ ফৰ টম ইজ এডিক্টেড টু গেমলিং এইটো টু হ'ব ডোণ্ট বি এফ্ৰেইড অফ টেলিং দ্য ট্ৰুথ এইটো অফ হ'ব চিলা ইজ প্ৰাউড অফ হাৰ বিউটি ঠিক আছে ইমানে আছিল প্ৰিপজিশ্যন নেক্সট আহিলোঁ আমি ৰিৰাইট এজ ডাইৰেক্টেড এনি ফ'ৰ যিকোনো চাৰিটা কৰিব দিছে কি কৰিব দিছে চোৱা প্ৰথমটো আছে কলকাতা ইজ দ্য মষ্ট পপুলাৰ চিটি ইন ইণ্ডিয়া চেঞ্জ ইনটু কম্পেয়াৰেটিভ ডিগ্ৰী এই বাক্যটো ছুপাৰলেটিভ ডিগ্ৰীত আছে আৰু আমাক নিবলৈ দিছে কম্পেয়াৰেটিভ ডিগ্ৰীলৈ আৰু যদিহে তোমালোকে ডিগ্ৰী বুজি পোৱা নাই ৰুলছখিনি যদি নাজানা তেনেহ'লে মই খুব সহজকৈ বুজিব পৰাকৈ মই ফৰ্মেশ্যন আকাৰে বুজাই থোৱা আছে যদিহে তোমালোকে বুজি নাই পোৱা তেনেহ'লে ভিডিঅ' চাই ল'ব পাৰিবা ঠিক আছে গতিকে এইটো আমাক কম্পেয়াৰেটিভ ডিগ্ৰীলৈ নিবলৈ দিছে এইটো উত্তৰটো হৈ যাব কলকাতা ইজ মোৰ পপুলাছ দেন এনি আদাৰ চিটি ইন ইণ্ডিয়া নেক্সটটো আছে ন' আদাৰ বয় ইজ এজ ইণ্টেলিজেণ্ট এজ ৰাজু এইটো কৰিবলৈ দিছে চেঞ্জ ইনটু ছুপাৰলেটিভ ডিগ্ৰী আছে এইটো পজিটিভ ডিগ্ৰীত আমাক নিবলৈ দিছে ছুপাৰলেটিভ গতিকে ছুপাৰলেটিভ ডিগ্ৰীলৈ নিলে হ'ব ৰাজু ইজ দ্য মষ্ট ইণ্টেলিজেণ্ট বয় নেক্সট আছে হি ট্ৰাইড অল প্লেনছ চেঞ্জ ইনটু নেগেটিভ কৰিব দিছে এইটো হ'ব হি লেফ্ট ন' প্লেনছ আনট্ৰাইড নেক্সট আছে আই ন' হুৱেৰ হি ৱাজ বৰ্ণ চেঞ্জ ইনটু এ চিম্পল চেণ্টেন্স এইটো হ'ব আই ন' হিজ বাৰ্থ প্লেচ নেক্সটটো আছে ন' চুনাৰ ডিড হি চি মি দেন হি বিগেন টু কোৱাৰেল চেঞ্জ ইনটু এফাৰ্মেটিভ এইটো হ'ব এজ চুন এজ হি শ্ব' মি হি বিগেন টু কোৱাৰেল নেক্সটটো আছে আই শ্বেল নেভাৰ ফৰগেট ইউ চেঞ্জ ইনটু ইণ্টাৰগেটিভ এইটো হ'ব শ্বেল আই এভাৰ ফৰগেট ইউ আৰু এইখিনিতে এটা কথা তোমালোকৰ যিখন 2014ৰ কুৱেশ্যন পেপাৰ আছিলে সেইখনো মই ভিডিঅ' দি থোৱা আছে যদিহে তোমালোকে সেই ভিডিঅ'টো চোৱা নাই চাই ল'ব পাৰিবা আৰু লগতে 2020ৰো ভিডিঅ' দি থোৱা আছে তোমালোকে যদি চোৱা নাই তেনেহ'লে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম তোমালোকে চাই ল'বা ঠিক আছে তো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ